চিন্তা নাই মূৰত তৰিলো সংসাৰ ঘূৰা কৌতূহলে হৰি নাম লবে এহি বুলি পাছে গৌৰী হৰিত ভকতি কৰি থাকিলন্ত জগতৰ মাৱে শুক মুনি নিগদতি শুনিলা গুৰুপতি কহিলো হৰিৰ চৰিত্ৰ কপট যুৱতী বেচে যেন মতে গীতিকে মহিলন্ত শংকৰ ৰচিত অৰব দৈতৰ মুহিয়া বল যেন মতে নাৰায়ণ অমৃত কপিয়াইলা দেৱক পুচিলা যতে কমানে কহিলো সাৱধানে খাব শেষে কৃষ্ণৰ কথা অকপতে জীৱাজনে শুনে ভনে কমনে শুনিও তাহাৰ ফল পৰে সমস্ত পাপক বাধি আপোনাৰ মুখ খালি এক কোটি পুৰুষ উদ্ধাৰে এৰাম খণ্ডয় সৃষ্টি ৰোগ মিলয় পৰম ভোগ কৰে মনোৰাধক ফল কহু মই স্বৰূপত নাহিয়ান সংসাৰত হৰি কথা শ্ৰৱণ মংগল এ নাম পৰীক্ষিত হেন জানি চিন্তি চকুৰ পানী হৰিৰ কথা কৰা গতি এৰি উপৱাদ কাম জপিও হৰি নাম ইহ পৰলোকে হৰি গতি অশ্বাসত মৈত্ৰ লোক জংকৰ ফল হৌক কৰিও হৰিত ভকতি আউৰ যেন মতে লাগে পুচিও গুণয়াগে বহু কৃষ্ণ কথা সম্প্ৰতি নমো নমো দামোদৰ সংসাৰৰ বিঘ্নৰ ভগত অভয় দাতা দেৱ ভাগৱত পদ ছবি ৰচিলা শংকৰ কবি কৃষ্ণৰ চৰণ কৰি শিৱ অৰাম শুনিও বুধলোক নিন্দা নকৰিবা মোক যদি দেখা পদত দূষণ আমি সমস্তৰে কিছ জানি কৰা বিবিমৰিক মহন্তৰ সবাসে ভূষণ শুনা সৰ্বজনতত্ব ইটো ভাগ মহাভাগৱত তিনিও লোকত ভাৰতৰ যত মহাযজ্ঞ দান কোটি কোটি তীৰ্থ স্নান কেহুৱাৰ নপাৱে ওচৰ কৃষ্ণ কথা জীৱা ভৰে জীৱা শুনে কমনে সংসাৰত সিজন হেন জানি নৰলোক ৰাম হৰি সুখী যুগ সভাপতি অমৃত মন্থন হৰি ৰাম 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 বলি মোক নিপাতিলা দুনাই বুজিলো মই তোমাৰে সেহিনো মৰণতো কৰিলা জিনিলা ত্ৰিদশে জগত ব্যাপিল আবে মুহূৰ্ত পূজকে
সমরত পুরন্দরে ইটু পুখিয়াতি রইলা চন্দ্র দিবাকরে ইন্দ্র হারন্তা নাই বংশতয় আমার পিতৃ পিতা মহর অনাই লক্ষিলিঙ্গার দানব বকুলর তুমি দিলে গতি নাই তুমি প্রাণ দাতা পিতা মাতা সমুদায় হেন জানি চিন্তা গুরু উপায় সম্প্রতি যেন মতে পুনরপি পাও অমরাবতী রণে জিনু দুলাই যদি দশ দি গোপাল তেবে সে কুশয় মূর হৃদয় রখাল এ রাম জগততে তোমাৰ সাধ্য নাহি কাজ তুমি চিত্ত দিলে দুলাই পাও স্বৰ্গৰাজ হেন শুনি হাতী ক্ৰোধে কুকুৰে বলিত পদতী ইকাৰ জগ চিন্তা নকৰিবা দৈত্যপতি হেন জানা পাইলা স্বৰ্গ নাহিকে অনথা অসাথী গোটালে চেংগাৰ জুই ফালত কথা যেবে হক দৈত্য গুৰু দেখিও প্ৰত্যেক স্বৰ্গত তোমাক কালি কৰো অভিষেক হেন জানা ভাবিলা দেৱৰ প্ৰতিকাৰ কৰাও বিশ্বজিত যজ্ঞ বিলাও সম্ভাৰ এহি বুলি উপদেশ দিলা বিধি চাই কৰিলত বলিও সম্ভাৰো একঠাই যজ্ঞশালা সাজিলত নিৰঞ্জন থানে নিৰ্মিলা হোমৰ কুণ্ড সহস্ৰ প্ৰমাণে আপোনাৰ মন্ত্ৰে কুকুৰে যজ্ঞ আৰম্ভিলা অভিচাৰ মন্ত্ৰ পঢ়ি অগ্নিত শুনিলা কৰাইলত জাগ যেন বিধিৰ বিধান এই অগ্নিত উঠিলা পাছে দিব্য ৰথকা শুদ্ধ সুবৰ্ণৰ কান্তি কৰে চিকি বিকি সূৰ্যৰ কিৰণে যেন কৰে জিকিমিকি তাহাৰ মহিমা কহি কোনে পাৱে উৰা আকাশে সংসাৰে দিব হাজাৰে কধুৰা হিন্দুৰ সদৃশ বৰ্ণ সুবৰ্ণৰ বাহন জনে শংখধ্বজ কিন্তু শুদ্ধ সুবৰ্ণৰ ৰত্ন বিৰচিত বাজ ভৈলা ধনুকান অতৃণ দুই উঠিলা অক্ষয় যতবান উঠিলাও ভেদ দিব কবচ বহিত পিন্ধিলন্ত বলিতাক শুক্ৰৰ ইংগিত কিৰীট কিৰত কিৰীটি কৰেনে মকৰ কুণ্ডল হেমহাৰ প্ৰকাশে বহল বক্ষস্থল কেউৰক কৰে জাতিষ্কাৰ কৰে তনু বাম হাতে লৈলাই অগ্নি দেৱ দত্ত দিব্য ধনু বান্ধিলাই ক্ষয় দুই তৃণ পিঠি ভাগে একটু কুকুৰে বুলিলত চাহিবে নলাগে ইটো দিব্য ৰথত চলিও মহাশয় আহি শুভা কোনে কৰা স্বৰ্গ বিজয় লগত স্বৰূপ মহাদৈত্য ভংগ আচুক যদি বাইন্দ্ৰে দেখি দিবে ভংগ এহি বুলি শুক্ৰে পঢ়ি ৰক্ষা মন্ত্ৰ বাণী দিব্য কণ্ঠ গোট দৈত্যেন্দ্ৰ কদিলাই আনি পিন্ধাইলা পদ্মৰ মালা বৈষ্ণৱ প্ৰহ্লাদ ভূয়ুক বিজয় বৈ দিলা আশীৰ্বাদ অনন্তৰে মহাবীৰ বলি ভয়হীন অনবিলা গুৰুৰ পদে কৰি প্ৰদক্ষিণ প্ৰহ্লাদৰ পদ ৰাজ লৈলা আনিকিৰে নৰিলা দেৱৰ মৰি পৰম গম্ভীৰে দেৱদত্ত ৰতন প্ৰকাশে দৈত্য ৰাজ জ্বলন্তে সূৰ্যে নবহী কুণ্ড বাজ প্ৰচণ্ড পূজক যেন চাহন যায় লৰিলা দেৱ পধাৰে পৃথিৱী কপায় ৰাম
ধরে জলক্রীড়া করে অশেষ পুর সুন্দরী রঙে জুলি বাতি খেলে জলসাতি অসংখ্যাতয় পেশৰী আৰাম কত ভকি পুৰ জলে দেইবোৰ শান্তুৰে কত কৌতুকে কতো দেৱ যাক বহি চাও এটাক হাসন দয়াতি উঠোকে অৰাম গৃহ ওপৰত ময়ৰা পাৰ্বত দেখি পক্ষী চামে চামে হাতীৰ মধ্যত ৰাজপথত জোৰে সুবৰ্ণৰ কামে দুই নাৰীনাদ ৰুইলা পাৰিজাত গন্ধে মুহে সৰ্বধনে প্ৰতি গাছে গাছে ভিৰি বান্ধি আছে অমূল্য ৰত্ন অমূল্য নানা ৰত্নে ৰামচন্দ্ৰ তাপসয় আকি প্ৰকাশয় মুকুতা মুৰালী থোপা অনেক যুৱতী কৰে লীলাগতি বান্ধিয়া ওচৰ খোপা দিব্য অলংকাৰ দেহা জুতি কৰে অগ্নি কাজে নজলে হাস পৰিহাস দেখি লয় লাভ মুনিৰ মন কতলে এৰাম কুন্দ্ৰাক্ষৰ জালে বজাবে বুম্বালে অগৰ ধূপৰ ধূম দেখি কুৱাকুই তাতে ৰহুই ভ্ৰমে নাৰী জুমা যুৱ ৰংগে গাঁৱে গীতৰ ৰাতি ফুললিত ধৰি ধৰি কৰে হাতে নুপুৰৰ ধৰি ৰুণ জুলু শুনি যেন মদন মাতে এলৰতে ফুৰতে সময় ভেহন্তে ফুল খকি খকি পৰে তাহার সুবাসে সুগন্ধ বতাসে পথকু আমোদ করে দেবর কুমার গণ নিরন্তর অলঙ্কারে মন্দিকায় মদনে উন্মাদ আনন্দে আহ্লাদ রুদ্র কবিলাস অৰাম দশ কোটি মান প্ৰকাশে বিমান খালি খালি কলাঞ্জি অনেক যতনে সুবৰ্ণ যতনে বিশ্বকৰ্ণে আছে ৰঞ্জি তাতে দিব ঘৰ দীৰ্ঘিকৰ ৰূপৰ পৰিপকি কৰে নাদ দিব্য পুষ্প বন ঘেৰে সৰ্বক্ষণ চিত্ৰক কৰে উন্মাদ যত স্বৰ্গবাসী তাতে ৰঙে আঁকি ভুজন্ত স্বৰ্গৰ ভুৱ দেৱ কন্যাগণে সেৱে সৰ্বক্ষণে কৰন্ত ৰতি সংভোগ এ ৰাম বিমানত বহি অনেকৰ পক্ষী গাৱে ফুললিত গীত কটু বিনা বাকি বাৱে ৰংগে হাকি পুৰুষৰ ৰঞ্জিত উৰি খাৱে যাৱে দুন্দুভি বজাৱে তবল বাদল ঢোল কাহাৰী মহৰী কৰতাল ভেৰি গুমুখ শংকৰ ৰোল অৰব কৰি মহাৰংগ বিচিত্ৰ মৃদংগ বিদ্যা ধৰে ধৰি বাৱে নাচে অপেশ্বৰী হাতে তাল ধৰি গন্ধৰ্বে গীত যোগাৱে উৰুলি আৰাম শুনি মহোৎসৱ জাত জাত প্ৰতি ঘৰে নাহি কাৰো দণ্ড সদায় আনন্দ ইন্দ্ৰৰ সিন্ধু নগৰে যত পাপিনৰে বৰ নাৰী হৰে প্ৰাণীৰ হিংসাত ৰতি চতুৱা তেতন দুষ্ট কতজন নপাই কিন্তু মেৰামতি অৰম হেন মনোহৰ ইন্দ্ৰৰ নগৰ প্ৰকাশতে আছে আতি পাছে দৈত্য যাক মনে মনে তাক চৌপাশে বেৰিলা ৰাতি
পাছদৈত্যৰায় সেনা কজন্তাই ফংকিলা শংখ কবা বলি সেনা দলে সেনা দিলে ৰুলি দৈত্য পাৰিলে বুলি ভয়কৰ ভগিল গুলি প্ৰচণ্ড দানৱে বাজন বজাৱে ধৰি মাৰিংগ পাৰি ভূঞা মহাকাশ পাৰন্দয়াকাশ দেৱতাৰ নজনাৰী পৰেলি গৰবা ধান্দে লাগলোৱা প্ৰচণ্ড দানৱে পাৰিলে বান্ধৈ পূজা বিৰা কটকৰ বিৰা কোনে শ্ৰুতি মুণ্ড খাইলে এই ৰাম নমো নাৰায়ণ বিঘিনি খণ্ডন দণ্ডবোধে পাৱে পৰি কৃষ্ণৰ কিংকৰে কায়স্থ শংকৰে ৰচিলা চন্দ্ৰ তুলৰী শুনা সভা পদ ভাগৱত পদ যত দেখা সবে মিছা এৰি আনকাম বোলা ৰাম ৰাম বৈকুণ্ঠ গজাৰ ইচ্ছা হৰি ৰাম